অসম চৰকাৰে এটা আমি সিদ্ধান্ত লৈছিলোঁ যে চাৰি লাখ টকালৈকে যাৰেই উপাৰ্জন আছে ইভেন গভৰ্ণমেণ্ট কাম কৰি ৰিটায়াৰমেণ্টমেণ্টটো যদি হৈছে তেওঁলোকক আমি একোখন ৰেচন কাৰ্ড দিম আগত ৰেচন কাৰ্ডখন মানে ৰেচন কাৰ্ড আছিল এতিয়া ৰেচন কাৰ্ডত দুটা বেনিফিট পাই পিছত আমি তিনি নম্বৰ বেনিফিটো কৰিম ৰেচন কাৰ্ডখন যাৰ হাতত থাকে সি প্ৰধানমন্ত্ৰীৰ উজ্জলা যোজনাত গেছ পোৱাৰ কাৰণে উপযুক্ত হয় আৰু আপোনালোকে জানে যে উজলা যোজনাৰ চিলিণ্ডাৰৰ দাম দুশ টকা কম তাৰমানে প্ৰত্যেক মাহত ৰেচন কাৰ্ড পালে দুশ টকা পোৱা বুজায় দ্বিতীয়তে ৰেচন কাৰ্ডখন থাকিলে পাঁচ কেজিৰ চাউল পায় পাৰ হেড ছটা ফেমিলি মেম্বাৰ হ'লে ত্ৰিছ কেজি পায় থাৰ্ড এটা বেনিফিট পায় সেইটো হ'ল যে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ আয়ুস্মান ভাৰত যোজনাৰ কাৰ্ডখন তাত আৰু কাৰ্ডখন নোপোৱালৈকে ৰেচন কাৰ্ডখন দেখালেই হৈ গ'ল হস্পিটেলত গৈ কাৰ্ড দিওঁতে কেতিয়াবা সময় লাগে কিন্তু কাৰ্ডখন নাহালৈকে ৰেচন কাৰ্ডেই কাৰ্ড আমাৰ আমাৰ অসমত বৰ্তমান এই প্ৰক্ৰিয়াত অহা ষোল্ল তাৰিখৰ পৰা আমি বিয়াল্লিছ লাখ পঁচাশী হাজাৰ সাতশ পঞ্চল্লিছজন লোকক আমি ৰেচন কাৰ্ড দিম দ্য নিউ বেনিফিচিয়াৰী উইল বি ফৰ্টি টু লেক্স এইট্টি ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি ফাইভ কিন্তু কাৰ্ড কম হ'ব কাৰণ এখন কাৰ্ডত চাৰিজনৰো নাম থাকে কাৰ্ড হিচাপত যদি চাই দহ লাখ তেসত্তৰ হাজাৰ চাৰিশ ঊনাশী ব্যক্তি হিচাপত চালে ফৰ্টি টু লাখ এইটি ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি ফাইভ এই ডাটাটো এটা ভাল কথাও কয় দহ লাখ ঘৰ চল্লিছ লাখ মানুহ তাৰমানে লাহে লাহে অসমত যে পপুলেশ্যনটো ষ্টেবিলাইজ হৈছে ই এটা বহুত ডাঙৰ ইণ্ডিকেট কৰে ইয়াত বহুত মুছলিম মানুহো আছে চৰৰ মানুহো আছে আগতে কি আছিল দহ লাখ ঘৰ বুলি ক'লে পপুলেশ্যন ষাঠি লাখ মান দেখুৱায় এতিয়া দহ লাখ ঘৰত পপুলেশ্যন ফৰ্টি লাখ দেখুৱাই আছে তাৰমানে অসমখন যে আগবাঢ়িছে লাহে লাহে ইও এটা ইণ্ডিকেট কৰে এইটো এই বছৰৰ এটা আমি দহ লাখ মানুহৰ নাম আনিলোঁ মানে কাৰ কাৰ ৰেচন কাৰ্ড নাই দহ লাখ ফেমিলিয়ে হাত দাঙিলে দহ লাখ ফেমিলিত মই ভাবিছিলোঁ জনসংখ্যা ষাঠি লাখ হ'ব জনসংখ্যা হ'ল বিয়াল্লিছ লাখ আৰু ফেমিলি কিমান দহ লাখ তেসত্তৰ হাজাৰ তাৰমানে লাহে লাহে কৰবাত নহয় কৰবাত অলপ অসমখন ষ্টেবিলাইজ হ'ব আৰম্ভ কৰিছে এইটো এটা অতিৰিক্ত ডাতা ইয়াৰ ভিতৰত আমি প্ৰত্যেক সমষ্টিতে এই কাৰ্ডবিলাক আমাৰ মন্ত্ৰীসকলে গৈ নিজে হাতে হাতে তুলি দিব নহ'লে আকৌ তাতে ডেৰশ দুশ টকা লোৱাৰ এটা ব্যৱস্থা আছে আমাৰ মানুহে দুৰ্ভাগ্যজনকভাৱে তো ষোল্ল তাৰিখৰ পৰা এই আঁচনিৰ কাম আমি আৰম্ভ কৰিম ষোল্ল জানুৱাৰী তিনিদিন পিছতে বিহুৰ বিহুৰ পিছদিনা আৰু মই জালুকবাৰী সমষ্টিত ইয়াক আৰম্ভণি কৰিম ৰঞ্জিত দাস ডাঙৰীয়াই সিদিনাখনে বজালী আৰু মন্দিয়াত যাব অতুল বৰাই বোকাখাটত যাব ইউ জি ব্ৰহ্মই বাক্সাত থাকিব চন্দ্ৰমোহন পাটোৱাৰী টিহুত যাব পৰিমল শুক্লবৈদ্য ঢোলাইত থাকিব কেশৱ মহন্ত কলিয়াবৰ ৰণোজ পেগু ধেমাজি চিচি বৰগাঁও তেওঁ আগবেলা পিছবেলা কৰিব অশোক সিংহাল মঙলদৈ যোগেন মহান মাহ মৰা সঞ্জয় কিষাণ আগবেলা পিছবেলা কৰিব তিনিচুকীয়া আৰু মাকুম অজন্তা নেওগে আগবেলা পিছবেলা কৰিব সৰু পথাৰ আৰু গোলাঘাট পীযুষ হাজৰিকাই ষোল্ল তাৰিখে নকৰে বিমল বৰাই চামুগুৰিত কৰিব জয়ন্ত মল্ল বৰুৱাই নলবাৰীত কৰিব নন্দিতা গাৰ্লোছাই বৰপেটা আৰু পাকা বেতবাৰীত কৰিব পিছবেলা আগবেলা প্ৰমোদ বড়োৱে কোকৰাঝাৰ দতমাত কৰিব এই ধৰণে আমাৰ গোটেই অসমত ষোল্লৰ পৰা এই কাৰ্ডখিনি দিয়া আমি আৰম্ভ কৰিম পঁচিছ তাৰিখে আমি শেষ কৰি দিম আৰু মন্ত্ৰীয়ে নিজে গৈ হাতে হাতে কাৰ্ডখিনি দি দিব যাতে মাজত কোনো মধ্যভোগী সোমাব নোৱাৰে আৰু পঁচিছৰ পৰা ত্ৰিছ মাহত ভিত্ৰিছ তাৰিখৰ ভিতৰত তেওঁলোকে এইবাৰৰ চাউলটো লৈ ল'ব পাৰিব চাউল অলৰেডি আমি দোকানত মজুত কৰি পেলাইছোঁ চাউল ৰেডি হৈ আছে তেওঁলোকে গৈ চাউলটো ল'ব পাৰিব আৰু কাৰ্ডখন পোৱাৰ দিনাখনৰ পৰাই মেডিকেলত কিবা গ'লে পাঁচ লাখ টকাৰ কাম আৰম্ভ হৈ যাব মেডিকেলৰ আয়ুস্মানৰ কাৰ্ডখন পাওক নাপাওক কম্পিউটাৰ নামটো উঠি যাব গতিকে এইখন কাৰ্ড দেখুৱালেই হ'ব আৰু উজ্বলাৰ কাৰণেও আমি ডি চিসকলৰ জৰিয়তে তেওঁলোকৰ ওচৰত আমি ফৰ্ম পঠিয়াম নেক্সট আমাৰ এইটো মোক তিনি চাৰি বছৰ লাগিব যে প্ৰত্যেক ৰেচন কাৰ্ডৰ মানুহে একোখনকৈ অৰুণোদয় পাওঁ বাট এতিয়াই সম্ভৱ নহয় কাৰণ ৰেচন কাৰ্ডৰ মানুহ বিয়া বাইষট্টি লাখ ফেমিলি আমি ত্ৰিছ লাখ দিছোঁ কিন্তু আগলৈকে গৈ আমাৰ এইটো এটা ইচ্ছা থাকিব আৰু ভৱিষ্যতে ৰেচন কাৰ্ড পোৱা মানুহৰ প্ৰত্যেক ফেমিলিত ডেথ আৰু এক্সিডেণ্ট ইঞ্চুৰেঞ্চ আমি কৰাব খুজিছোঁ যিটো প্ৰধানমন্ত্ৰী ইঞ্চুৰেঞ্চ এইটোক কয় ছেচুৰেশ্যন মডেল ইয়াৰ ওপৰত এইবাৰ বাজেটৰ সময়ত আমি বিশেষকৈ আলোচনা কৰিম হাউ উই কেন ব্ৰীং ছেচুৰেশ্যন ইন ৰিগাৰ্ড টু পি এম গৰীব কল্যাণ ইন ৰিগাৰ্ড টু আয়ুস্মান ভাৰত ইন ৰিগাৰ্ড টু পি এম ইঞ্চুৰেঞ্চ স্কীম এণ্ড ইন ৰিগাৰ্ড টু অৰুণোদয় আৰু পাৰিলে কৃষক সন্মানো যদি মানুহকেইজন কৃষক হয় চ' আছাম উইল ৱৰ্ক ফৰ এ বিগ ছেচুৰেশ্যন মডেল ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ হুইচ উইল ডুৱেল ইন আৱাৰ নেক্সট বাজেট আমি এটা গৰীব কল্যাণৰ দিশত এটা ডাঙৰ পদক্ষেপ ল'ব খুজিছোঁ